হাজুৰ সনাতন ডেকাৰ হত্যাকাণ্ডক লৈ কাৰ্বি আংলং জিলা জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ প্ৰতিক্ৰিয়া। কেইটামান মানৱৰূপী পিশাচৰ বৰ্বৰতাৰ বলি হৈ এটা নিৰ্দোষী জীৱন শেষ হৈ যোৱা কামৰূপ জিলাৰ অন্তৰ্গত হাজুৰ সনাতন ডেকাৰ হত্যাকাণ্ডক লৈ বিভিন্ন জন তথা দল সংগঠন সুস্থাৰ হৈ পৰা সময়তে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ কাৰ্বি আংলং জিলা সমিতিয়েও প্ৰতিক্ৰিয়া ব্যক্ত কৰে। লগতে অসমৰ মাননীয় মুখ্যমন্ত্ৰীলৈ এক বিশেষ আহ্বান জনাইছে। সনাতন ডেকাদেৱৰ যি মৃত্যু হ'ল, মৃত্যু হোৱাত আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে কাৰ্বি আংলং জিলা সমিতিয়ে পোনপ্ৰথমে তেখেতলৈ আমি শোক প্ৰকাশ কৰাৰ লগতে তেওঁলোকলৈ আমি সমবেদনা জ্ঞাপন কৰিছোঁ। আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ কাৰ্বি আংলং জিলা সমিতিয়ে ক'ব বিচাৰিছোঁ যে পাচলি ব্যৱসায় কৰি ঘৰখন পোহপাল দি চলাই থকা সনাতন ডেকাদেৱক যি নৃশংসভাৱে হত্যা কৰিলে, আমি তাত তীব্ৰভাৱে নিন্দা আৰু গৰিহণা দিছোঁ। আমি ক'ব বিচাৰিছোঁ, আমি অসম চৰকাৰলৈ আমি দাবী জনাব বিচাৰিছোঁ যে এই হত্যাকাণ্ডত জড়িতসকলক তথা এই কাল্পিককিটাক অতি শীঘ্ৰে কৰায়ত্ব কৰি তেখেতলোকক দৃষ্টান্তমূলক শাস্তি দিয়ক। আৰু লগতে আমি কৈছোঁ যে এই শাস্তি ফাষ্ট ট্ৰেক আদালতৰ যোগেদি প্ৰদান কৰা হওক, কাৰণ এনেকুৱা হত্যা অসমত দিনক দিনে বাঢ়ি গৈ আছে। কি অপৰাধত তেখেতক এই কাল্পিককিটাই হত্যা কৰিলে, হত্যা কৰাৰ অধিকাৰ তেওঁলোকক কোনে দিছিলে, আমি প্ৰশ্ন কৰিব বিচাৰিছোঁ। সেইকাৰণে আমি দাবী জনাইছোঁ যে এই কাল্পিককিটাক অতি শীঘ্ৰে য'তেই আছে তেখেতলোকক বিচাৰি উলিয়াই তথা আদালতৰ যোগেদি তেখেতলোকক ফাঁচি দিয়ক। ফাঁচিৰ বাহিৰে গত্যন্তৰ নাই, কাৰণ এনেকুৱা হত্যা নহ'লে বাঢ়ি গৈয়ে থাকিব। আৰু আমি চৰকাৰলৈ দাবী জনাইছোঁ তথা অনুৰোধ জনাইছোঁ যে এই দুৰ্ভগীয়া পৰিয়ালটোৰ যি ঘৰখনৰ মুৰব্বী হিচাপে যি সনাতন ডেকাদেৱে যি পোহপাল দি পেলাই ঘৰখন চলাই আছিলে, তেখেতৰ যি মৃত্যু হ'ল, মৃত্যু হোৱাৰ পিছত আমি অনুভৱ কৰিছোঁ যে সেই পৰিয়ালবৰ্গৰ অৱস্থা পানীত হান নচৰা অৱস্থা এতিয়া হ'বগৈ। সেইকাৰণে আমি মাননীয় অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালদেৱলৈ আমি কাটৰ এটা অনুৰোধ জনাইছোঁ যে তেখেতে পৰিয়াল সেই দুৰ্ভগীয়া পৰিয়ালটোক এককালীন 20 লাখ টকা সাহায্য দিয়া, লগতে পৰিয়াল বৰ্গৰ তথা পৰিয়ালটিলৈ এটা উপযুক্ত চৰকাৰী সংস্থাপন দিবৰ বাবে আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ কাৰ্বি আংলং জিলা সমিতিয়ে পুনৰবাৰ তেখেতলৈ আবেদন কৰিছোঁ। আৰু লগতে কৈছোঁ যে এই হত্যাকাণ্ড কিন্তু অসমত এনেকুৱা হত্যাকাণ্ড কিন্তু বন্ধ কৰিবই লাগিব চৰকাৰে। এনেকে মানুহ, আমাৰ নিৰপৰাধী মানুহক আমি হত্যা হোৱাটো আমি কোনোদিনাখনে বিচৰা নাই আৰু নিবিচাৰোঁ। শাক পাচলি বিক্ৰী কৰি নিজৰ কষ্টোপাৰ্জিত ধনেৰে দুবেলা দুসাজ যোগাৰ কৰি পৰিয়াল পোহপাল দি থকা সনাতন ডেকাৰ হত্যাকাৰী যাতে আইনৰ সুৰুঙাইদি সাৰি নাযায় আৰু হত্যাকাৰীয়ে যাতে এক দৃষ্টান্তমূলক শাস্তি পায়, তাৰ বাবে আহ্বান জনায়। বোকাজানৰ পৰা সমীক্ষা মহন্ত, টাইম লাইন অসম।